আজি মই আপোনালোকলৈ লৈ আনিছোঁ অতি সহজ এবিধ লাড়ু ৰেচিপি আৰু সেইটো হৈছে চুজিৰ লাড়ু। আপোনালোকে এইটো বহুত দিন ষ্ট'ৰো কৰিব পাৰে। প্ৰথমে আমাক লাগিব চুজি। এয়া মই আধা কিলো পৰিমাণৰ চুজি লৈছোঁ। আপোনালোকে পৰিমাণবিলাক মন কৰিব, বহুত বেছি বস্তু নালাগে। আৰু এয়া মই লৈছোঁ গাখীৰ। গাখীৰ একাপ মই জাষ্ট উলিয়াইহে লৈছোঁ, কিন্তু আধা কাপ চাহকাপ প্ৰায় আধা কাপ পৰিমাণৰ গাখীৰ লাগিব। আৰু এয়া মই চেনি গুড়ি কৰি লৈছোঁ। চেনি গুড়ি কৰি লোৱা চেনি লাগিব ডাঙৰ টেবুল চামুচে 2 চামুচ। আৰু লৈছোঁ মই কিচমিচ আৰু বাদাম। আপোনালোকে কাজু বা অন্য ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰে। আৰু লাগিব আমাক ৰিফাইন অইল। এয়া মই এতিয়া টাৱাখন গৰম হ'ব দিলোঁ। গৰম হ'ব দিয়াৰ পিছত মই প্ৰায় 3 টেবুল চামুচ, আপোনালোকে নিশ্চয় মন কৰিছে, 3 টেবুল চামুচ লাগিব ৰিফাইন তেল আধা কিলো চুজিৰ কাৰণে। তেলখিনি আপোনালোকে গৰম হ'ব দিব মিডিয়াম হিটত, আৰু গোটেই চুজিখিনি মিডিয়াম হিটতে আপোনালোকে ভাজি কৰি থাকিব। এয়া মই আধা কিলো চুজি ইয়াত দি দিলোঁ। আপোনালোকে পৰিমাণবিলাক মন কৰিব, বহুত বেছি বস্তু নালাগে, একদম কম বস্তুৰে ধুনীয়া এবিধ লাড়ু ৰেডি হৈ যায়। আপোনালোকে চাহৰ লগত খাব পাৰে, বহুত দিনলৈকে ষ্ট'ৰ কৰিব পাৰে, কেতিয়াও বেয়া হৈ নাযায়। এয়া দেখিছে, এনেকৈ আমি মিডিয়াম হিটত চুজিখিনি, যেনেকৈ আমি নৰ্মেলি চুজি ভাজোঁ খাবলৈ, চুজি যেনেকৈ বনাওঁ তেনেকৈ ভাজি ল'লেই হ'ল। আগতীয়াকৈ আমি ভাজি লওঁ, তেনেকৈ ভাজি ল'লেই হ'ল। এনেকৈ মই এতিয়া ধুনীয়াকৈ লৰাই যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায়, দেখিছে, ৰঙচুৱা হৈ নোযোৱালৈকে মই চুজিখিনি ধুনীয়াকৈ ভাজি থাকিম। আপোনালোকে ৰেচিপিটো এবাৰ ট্ৰাই কৰিব, বহুত বেছি সহজ আৰু খাবলৈও বহুত বেছি ভাল লাগে। কম সময়তে হৈ যায় আৰু আধা কিলোত বহুত পৰিমাণৰ লাড়ু ওলায়। এয়া দেখিছে, মই কিচমিচ আৰু বাদাম দিলোঁ। আপোনালোকে কাজু হওক, অন্য যি ড্ৰাই ফ্ৰুটছ থাকে এড কৰিব পাৰে। আৰু এটা কথা এইখিনিতে কৈ দিওঁ, আপোনালোকে ইয়াত ইলাচিৰ গুড়ি দি দিব। মই যেতিয়া চেনিখিনি পিহি লৈছিলোঁ, চেনিখিনি পিহি লওঁতে মই তাত 4-5টামান ইলাচি দি দিছিলোঁ। চেনিখিনিতে তেতিয়া ইলাচিৰ গোন্ধটো আহি যায়। আৰু গুড়ি কৰি লোৱা চেনি আমাক লাগিব 2-4 চামুচ এই ৰেচিপিটোত। আপোনালোকে পিছত মন কৰিব, বহুত বেছি নালাগে, 2 টেবুল চামুচ লাগিব। আৰু মই ধুনীয়াকৈ চুজিখিনি ভাজি লৈছোঁ। হয়তো কেমেৰাত আপোনালোকে ধৰিব পৰা নাই, মই এখন হাতেৰে আপোনালোকলৈ ৰেচিপি বনাইছোঁ, এখন হাতেৰে মই ভিডিঅ' কৰি আছোঁ। অকণমান কপিছে ভিডিঅ'টোত, আপোনালোকে বেয়া নাপাব তাৰ কাৰণে। এয়া দেখিছে, কেৰাহীখনত টাৱাখনত চুজি লাগিছে আৰু ৰঙচুৱা হৈ গৈছে। এতিয়া আমি গেছটো অফ কৰি দিম। ভজা হোৱাৰ পিছত গেছটো অফ কৰাৰ পিছত আমি কি কৰিম, এটা বউললৈ আমি গোটেই চুজিখিনি ট্ৰান্সফাৰ কৰি দিম। এয়া দেখিছে, ভাজি হৈ গ'ল আমাৰ চুজি। এতিয়া মই কি কৰিছোঁ, এটা যিকোনো বাচনলৈ আপোনালোকে ট্ৰান্সফাৰ কৰি দিব চুজিখিনি। খাবলৈ বহুত বেছি ভাল লাগে। এতিয়া আমি কি কৰিম, ইয়াত চেনি এড কৰিম। আপোনালোকে চেনিৰ পৰিমাণটো মন কৰিব যে 2 টেবুল চামুচ গুড়ি কৰি লোৱা চেনি দিব, যিটো আমি মিক্সিত পিহি ল'ব, পিহি পেলাই এড কৰিব। মিঠাটো কম কৰিব, তেতিয়া লাড়ুটো খাবলৈ বেছি ভাল লাগে। আৰু আপোনালোকে যদি সোৱাদ বেলেঞ্চ কৰিব বিচাৰে, তেতিয়াহ'লে 1 পিঞ্চমান এচিকুটমান নিমখ এড কৰিব পাৰে। এয়া দেখিছে, মই চেনিখিনি এনেকৈ ধুনীয়াকৈ মিহলাই ল'লোঁ। ভালকৈ আপোনালোকে চেনি গুড়িখিনি মিহলাই ল'ব আৰু ঠাণ্ডা হ'ব দিব। হাতেৰে চুব পৰাকৈ ধুনীয়াকৈ আপোনালোকে ঠাণ্ডা হ'ব দিব। মই ঠাণ্ডা হ'ব দিলোঁ। ঠাণ্ডা হ'ব দিয়াৰ পিছত এতিয়া আমি অলপকৈ গাখীৰ ছটিয়াই দিয়া বুলি ক'লেও ভুল নহ'ব। আপোনালোকে জাষ্ট অলপ গাখীৰ এড কৰি লাড়ুটো বনাই গৈ থাকিলেই হ'ল। একেবাৰতে গাখীৰখিনি দি নিদিব, কাৰণ চুজিয়ে গাখীৰটো বা যিকোনো লিকুইড গাখীৰ হওক বা পানী হওক বহুত বেছি শুহি লয়। গতিকে অলপকৈ দি লাড্ডুটো ৰেডি কৰি গৈ থাকিলেই হ'ল। এয়া দেখিছে, মই মাত্ৰ গাখীৰ অকণমান সানিহে লৈছোঁ। আপোনালোকে মুঠিয়াওঁতে মন কৰিব, যাতে মুঠি মাৰোঁতে গাখীৰখিনি নিগৰি নাযায়। অকল গাখীৰখিনি সান খালেই হ'ল লাড্ডুটো বান্ধ খাবৰ বাবে। এয়া দেখিছে, মই সানি লোৱাৰ পিছতে লাড্ডুটো কিমান ধুনীয়াকৈ বান্ধ খাইছে। এনেকুৱা লাগে যেন বনাবলৈ বহুত কঠিন হ'ব, লাড্ডুটো বান্ধ নাখাব, গুড়ি হৈ ওলাই আহিব। তেনে একেবাৰে নহয়, বহুত ধুনীয়াকৈ বান্ধ খাই গৈছে। এয়া দেখিছে, লাড্ডু আমাৰ ৰেডি হৈ গৈছে। এনেকৈ মই গোটেইখিনি লাড়ু তৈয়াৰ কৰি ল'ম। গাখীৰ অলপ এনেকৈ আপোনালোকে সানি ল'ব, বা হাতেৰে গাখীৰ অকণমান লৈ আপোনালোকে ছটিয়াই ল'ব পাৰে, তেতিয়া বেছি সহজ হ'ব। যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, কৰি দিব। একেবাৰে ঘৰতে পোৱা সামগ্ৰীয়ে বনাব পৰা সহজ ৰেচিপি মই আপোনালোকলৈ লৈ আহিম। এয়া দেখিছে, আমাৰ দ্বিতীয়টো লাড়ু ৰেডি হৈ গ'ল। চাহৰ লগত খাবলৈ বিৰাট ভাল। আলহীকো আপোনালোকে দিব পাৰে, বা ক'ৰবাত গ'লে নিজে ঘৰতে বনাই মানুহৰ ঘৰলৈ লৈ যাব পাৰে। গতিকে একেবাৰে সহজ আৰু
আপোনালোকে আৰু যদি সোৱাদ ইনক্ৰিজ কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত নাৰিকলৰ ভাজি লোৱা নাৰিকলৰ আপোনালোকে গুড়ি বা ৰুকি লোৱা নাৰিকলৰ গুড়ি ভাজি লৈ এড কৰিব পাৰে। মোৰ যিহেতু এতিয়া নাৰিকল নাই সেইকাৰণে মই এনেকৈ চিম্পলকৈ বনাইছোঁ। ধুনীয়াকৈ এনেকৈ গোল গোল কৰি লৈ বনাই থাকিব। আৰু বিহুৰ সময়তে আপোনালোকে এইবিলাক ৰেচিপি ৰেডি কৰিব পাৰে। এয়া দেখিছে মই অফ কেমেৰা বনাইছোঁ বহুতকেইটা লাডু মানে ৰেডি হৈ গৈছে আমাৰ। এনেকুৱা লাগে যেন আমি ষ্ট'ৰ কৰিব নোৱাৰিম বা কাৰোবাক দিলে বা নিজে খাবলৈ লওঁতে ভাঙি যাব। মোৰ প্ৰথমতে তেনেকুৱাই লাগিছিলে, কিন্তু তেনেকুৱা নহয়, একেবাৰে ভাং নাখায়। নাৰিকলৰ লাৰুৱে যদি ভাং খাই যায়, চুজি লাৰুটো ভাং নাখায়। মই আপোনালোকৰ শেষত দেখুৱাম কিমান ধুনীয়াকৈ টান হৈ যাব। প্ৰথমে অকণমান ঢিলা হৈ থাকে, 5-10 মিনিটৰ পিছত টান হৈ যায়। এয়া মই দেখিছে আধা কিলো চুজিৰে কিমানখিনি লাৰু ৰেডি কৰিছোঁ। এয়া হৈছে মোৰ শেষৰটো লাৰু। গোটেইখিনি হৈ গৈছে। মই হিচাপ কৰা নাই কিমান হৈছে, কিন্তু জোখৰ নাৰিকলৰ লাৰুতকৈ অলপ ডাঙৰকৈ বনাইছোঁ মই। কেমেৰাত হয়তো ধৰিব পৰা নাই। বহুতকেইটা লাডু ৰেডি হৈ যায়। এয়া চাওক আমাৰ চুজিৰ লাৰু ৰেডি হৈ গৈছে। আৰু গাখীৰ দেখিছে আপোনালোকে, মই কৈছিলোঁ গাখীৰ মই জাষ্ট কাপটোত লৈহে লৈছোঁ। এইটো হৈছে ডাঙৰ চাহ কাপ হয়, আধা কাপমান গাখীৰে হৈ যায়। এয়া চাওক ধুনীয়াকৈ আমাৰ চুজি লাৰু ৰেডি হৈছে। মই দেখিছে মাৰি দেখুৱাইছোঁ, এনেকুৱা লাগে যেন ভাগি যাব, কিন্তু দেখিছে কেতিয়াও ভাগি নাযায়। বহুত ধুনীয়া হয় খাবলৈ। মই আপোনালোকক জাষ্ট দেখাইছোঁ যে আপোনালোকে বনোৱাৰ আগত ভয় নাখাব যে ভাগি যাব নেকি। তেনে একো নহয়, একদম 5-10 মিনিটৰ পিছত ঠাণ্ডা হোৱাৰ লগালগ লাৰুটো ইমান ধুনীয়াকৈ বান্ধ খাই যায়। গতিকে ৰেচিপিটো ট্ৰাই কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।